অম্রপালি ধারাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ যে কি অম্রপালি আগত কৈ আছিলে, কথাটো মই ক'ৰ পৰা আৰম্ভ কৰোঁ ভাবিয়ে পোৱা নাই। তেতিয়া অম্রপালিয়ে কৈছে কি কথা, ইমান চিন্তা কৰিবলগীয়া হৈছে যে। তাৰপিছতে আমি প্ৰমোৰ দেখিবলৈ পাইছোঁ মুকেশ চহৰীয়াৰ এমপ্লয়জনে কৈ আছিলে, অ' এটা কাম কৰক, আপুনি সোনকালে তেওঁৰ লগত কথা পাতক। তাৰপিছতে আমি প্ৰমোৰ দেখিবলৈ পাইছোঁ মুকেশ চহৰীয়াই ৱাইফক কৈ আছিলে, মই সময় দিব নোৱাৰিলোঁ বুলি তুমি এনেকৈ মদ খাই আহিব লাগে নেকি। তেতিয়া ৱাইফে মাত দিছে, তুমি এতিয়া মোক ভাষণ নিদিবা হা। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অম্রপালিৰ বান্ধৱীজনীৰ আগত কৈ আছিলে, য়েছ মই ভালকৈ দেখিছোঁ, দোকানকেইখনৰ মাজৰ পৰা সি মোক চাই আছিল। তেতিয়া বান্ধৱীজনীয়ে কৈছে, যদি চায়ে আছিলে তেতিয়াহ'লে গ'ল ক'ত। চব বন্ধু বান্ধৱীসকল, আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অম্রপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।